আজি আপোনালোকৰ কাৰণে লৈ আহিছো মই এটা নতুন ৰেচিপিটো হৈছে এই বাদাম মছলা টেষ্টি আজি বনাই আপোনালোকক মই দেখুৱাম আশা কৰো আপোনালোকৰ ৰেচিপিটো ভাল লাগিব চাই আৱাজ কি ধুনিয়া ওলাইছে শুনিছেনে ইয়াৰ পৰা আৱাজটো কি ধুনিয়া ওলাইছে শুনিবৰো ভাল লাগিছে আৰু এই ৰেচিপিটো একদম সিম্পল ৰেচিপি আপোনালোকে সম্পূৰ্ণ ৰেচিপিটো চাব আৰু ৰেচিপিটো চাই ভাল লাগিলে এটা লাইক কৰিব আৰু এটা সাবস্ক্ৰাইব কৰিব আৰু বেছি দেৰি নকৰি আহক এতিয়া ৰেচিপিটো আৰম্ভ কৰো বাদামৰ এই মছলা টেষ্টি বনাবৰ কাৰণে মই এনেকে লৈ আছো বাদাম মই এনেকে হিচাপত দুটা বাটিত মই বাদাম লৈ লৈছো আৰু লৈ আছো মই এনেকে কেঁচা বাদাম আৰু বাদামখিনি একদম সাফা আৰু ভাল বাদাম মই লৈ লৈছো আপোনালোকে এনেকুৱা লৈ ল'ব আৰু এই বাদামখিনি মই এতিয়া ধুই লম এনেকে মই এতিয়া ডাঙৰ চৰিয়া এটা লৈ লৈছো তাত মই এখিনি দি এখিনি মই অকনমান ধুই লম বেছি নধু বেছি সময় ধুই থলে ইয়াৰ বাকলিটো একদম এৰাই যাব তাই তেনেকে মই নধু অকমান এখিনি মই খালি ধুই লম যাতে ইয়াৰ যিখিনি লেতেৰা আছে সেইখিনি ইয়াৰ পৰা ওলাই যাব আৰু এইখিনি যেতিয়া তেলত ভাজিম তেতিয়া পটকে মানে বাদামখিনি তেলত মানে জ্বলি না যায় লাহে লাহে এখিনি হৈ আহিব তেনেকে ধুই ললে মানে এখিনি মই এতিয়া ধুই ললো আৰু মই এনেকে এখন চাকনিত লৈ লৈছো চাকনিত মই এখিনি উঠাই লম চাকনিত উঠাই এখিনি মই পানীখিনি ইয়াৰ পৰা নিগৰাই লম এনেকে ধুই ললো আৰু চাকনিখনেদি মই পানী যিখিনি আছিল এখিনি মই নোহোৱা কৰি ললো আৰু এনেকে মই এতিয়া চৰিয়াটোত লৈ লৈছো এতিয়া এখিনি মই থৈ দিম সাইডত আৰু মই এনেকে লৈ আছো আৰু এটা চৰিয়া এতিয়া মই লৈ আছো এনেকে দুই বাটি বাদাম লৈছিলো আৰু হেমান জুখত মই লৈ আছো এনেকে এক বাটি বেসনখিনি মই এতিয়া ইয়াত দি লৈছো আৰু মই এনেকে চাউলৰ গুৰি লৈ লৈছো 2 চামুচ ডাঙৰ চামুচ দি এনেকুৱা চামুচ দি মই 2 চামুচ লৈ লৈছো আপোনালোকক মই যেনেকে দেখাই আছো আপোনালোকেও তেনেকে বনাব আৰু মই লৈ আছো এনেকে কৰ্নফ্লাৱাৰ লৈ আছো মই এনেকে 2 চামুচ আৰু দি আছো মই এনেকে অকনমান খোৱা সোডা দিছো মই এনেকে নিমখ কালাৰৰ কাৰণে দি আছো মই এনেকে অকনমান হালধি পাউডাৰ দি আছো মই এনেকে অকনমান জলকীয়া শুকান জলকীয়া গুৰি এখিনি মই এতিয়া ভালকে মিক্স কৰি লম একদম খুব ভাল এটা টেষ্টি ৰেচিপি আপোনালোকৰ লগত শেয়াৰ কৰিছো আপোনালোকে বনাব আৰু খাব খাই খুব ভাল লাগে আৰু দোকানত যেহেতু এনেকুৱা পোৱা যায় আৰু এনেকে ঘৰত বনালে আপোনালোকে দোকানত কিনি খাবই নালাগে এখিনি মোৰ মিলোৱা হৈ গল এতিয়া মই এনেকে বাদামখিনি যে ধুই থৈছিলো তাত মই এতিয়া অকন দি এখিনি মই মিক্স কৰি লম এনেকে মই অকন দিম আৰু মিক্স কৰিম একেলগে গুটেখিনি নিদু আৰু মই ইয়াত অকনমান দি আছো এনেকে নেমু ৰস দি লিছো মই অকনমান বেছি নিদু নেমু ৰস দি মই এখিনি আকৌ ধুনিয়াকে মিক্স কৰি লৈছো ইয়াত মই এতিয়া শুকান হৈ আছে যেহেতু ইয়াত মই অকন পানী দি এখিনি মিলাই লম পানী মই একেলগে বেছি নিদু কমকে দিম আৰু এখিনি মিক্স কৰি লম এনেকে মই মিক্স কৰি থাকিম পানী দিম আৰু মিক্স কৰিম এনেকে দেখিছেনে মই ধুনিয়াকে পানী দি আছো আৰু অকনকে আৰু মিক্স মিলাই আছো এখিনি এনেকে অকনকে পানী মিলাই মই মিক্স কৰি ললো চাওক আৰু ইয়াত মোৰ আৰু 1 চামুচ মই বেসন ইয়াত ব্যৱহাৰ কৰিছো পিছত এতিয়া মই এখিনি থৈ দিম সাইডত এনেকে ৰেষ্টৰ কাৰণে অকনমান সময় বেছি সময় নহয় যেহেতু মই এতিয়া বাদাম মছলা টেষ্টি বনাই আছো তাৰ কাৰণে মই মছলা ব্যৱহাৰ কৰিম যেহেতু আপোনালোকক মই মছলাখিনি দেখুৱাই লৈছো চাওক এনেকে মই লৈ আছো এনেকে গোলমৰিচৰ গুৰি আধা চামুচ এফালে লৈছো হিং অকনমান এফালে লৈছো মই বগা নিমখ কলা নিমখ আৰু এফালে চাট মছলা আমচুৰ পাউডাৰ শুকান জলকীয়াৰ গুৰি আৰু এফালে লৈছো মই অকনমান জিৰাৰ গুৰি এখিনি মই এতিয়া ধুনিয়াকে মিক্স কৰি লম গুটেখিনি এনেকে কৰি গুটেখিনি মই মিক্স কৰি লৈছো এখিনি মছলা মই যেতিয়া বাদামখিনি ভাজিম তেতিয়া মোক এই মছলাখিনি পিছত ব্যৱহাৰ কৰিম এনেকে মই মিক্স কৰি ললো চাওক এখিনি মই এতিয়া থৈ দিম সাইডত আৰু মই আপোনালোকক বাদামখিনি ভাজি দেখুৱাম মছলা বাদাম টেষ্টি ভাজিবৰ কাৰণে মই এনেকে গেছত এটা পেন বহাই লৈছো আৰু তাত মই তেল এনেকে বহাই লৈছো চাওক আৰু তেল মোৰ ধুনিয়া হিট হৈ গৈছে আৰু তেল বেছিকে
গৰম কৰি লৈ তাৰপিছত গেছৰ জুই কম কৰি তাৰপিছত আপোনালোকে এইখিনি ভাজিব আৰু মই এনেকৈ দি আছোঁ চাওক দেখিছেনে তেল কেনেকৈ ধুনীয়া হিট হৈছে আৰু মই গেছৰ জুই একদম কম কৰি দিছোঁ আৰু এইখিনি এতিয়া এনেকৈ লাহে লাহে লৰাই থাকিলে ইয়াৰ পৰা ধুনীয়াকৈ এৰাই আহিব এইখিনি এনেকৈ চাওক মই ভাজি লৈ আছোঁ চাওক এনে এটা হৈ গৈছে এইখিনি মই ধুনীয়াকৈ অকণকৈ ভাজি থাকিম লাহে লাহে মানে যেতিয়ালৈকে এইখিনি ভালকৈ সিজি নাহে ধুনীয়াকৈ ফুলি নুঠে তেতিয়ালৈকে মই এইখিনি ভাজি থাকিম এনেকৈ মই 5-10 মিনিটমান ভাজি ল'লোঁ চাওক এইখিনি মোৰ এতিয়া হৈ গ'ল মই এইখিনি নমাই ল'ম চাওক দেখিবলৈ ধুনীয়া হৈছে কালাৰটো ধুনীয়া হৈছে চাওক এতিয়া মই এইখিনি নমাই লৈ আছোঁ আৱাজ কি ধুনীয়া ওলাইছে শুনিছেনে আকৌ মই এতিয়া সেকেন্ড বেষ্টৰ যিখিনি আছিলে এইখিনি গোটেইখিনি মই এতিয়া আকৌ ইয়াতে দি দিম এইখিনিও মই এনেকৈ ভাজি ল'ম গোটেইখিনি একেলগে দি দিওঁ আৰু এইখিনি হয় মানে এইখিনি মই দেখুৱাই আছোঁ চাওক আপোনালোকক এতিয়া মই এনেকৈ যে মছলাখিনি মিলাই থৈ দিছিলোঁ এতিয়া মই এইখিনি গৰমে ইয়াৰ ওপৰত দি ল'ম তেতিয়া মানে ধুনীয়াকৈ এইখিনি লাগি ধৰিব মছলা ইয়াৰ গাৰ আৰু এইখিনি মিক্স কৰি ল'ম ইয়াৰ পৰা আৱাজটো কি ধুনীয়া ওলাইছে শুনিবৰো ভাল লাগিছে একদম কম সময়ৰ ভিতৰতে আপোনালোকক মই বনাই দেখুৱাইছোঁ দেখিছে চিম্পুল এটা ৰেচিপি আপোনালোকেও বনাব পাৰিব একদম কষ্টৰ ৰেচিপি নহয় এনেকৈ এইখিনিও মই 5-10 মিনিট ভাজি ল'লোঁ মোৰ এইখিনিও হৈ গ'ল এতিয়া মই এইখিনিও উঠাই দি আছোঁ চাওক দেখিবলৈ এইখিনিও ধুনীয়া হৈছে আৰু বাকি যিখিনি মছলা আছে এতিয়া মই ইয়াৰ ওপৰত আকৌ দি দিম এতিয়া গোটেইখিনিও দি মই এতিয়া আকৌ এইখিনি মিক্স কৰি দিছোঁ হাতেদি এনেকৈ দেখিলে মই আজি একদম চিম্পুলভাৱে আপোনালোকক মই বনাই দেখুৱালোঁ ৰেচিপিটো আৰু একদম ধুনীয়া টান হৈছে চাওক ধুনীয়া হৈছে চাওক দেখিবলৈ ভাল হৈছে আৰু আপোনালোকে এনেকৈ ঘৰত বনাব আৰু বনাই খাব ল'ৰা ছোৱালীকো দিব খাব খুব ভাল লাগে আৰু এনেকৈ যিহেতু দোকানত পায় আৰু আপোনালোকে ঘৰত বনাই খালে এনেকৈ আৰু দোকানত কিনি খাব নালাগে একদম খাবও খুব ভাল চিম্পুল ৰেচিপি আৰু দেখিবলৈ যেনেকৈ ধুনীয়া খাবও তেনেকুৱা টেষ্টি যিহেতু নামটো টেষ্টি খাবও তেনেকুৱা টেষ্টি আৰু মোৰ এই ৰেচিপিটো চাই আপোনালোকে কেনেকৈ পালে মোক কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব আৰু লগতে এটা ছাবস্ক্ৰাইব কৰিব আৰু এটা লাইক কৰি দিব আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ইমানতে ধন্যবাদ